हेलो माय डियर फोटॉन्स, वेलकम बैक। तो आमी लास्ट क्लास जेखिनि लेके पढ़िसिलो तार पिसर पार्ट टू लै आही गइसो। तार लास्ट क्लास आमी की पढ़िसिलो, लास्ट क्लास आमी पढ़िसिलो कन्टिन्यूअस चार्ज डिस्ट्रीब्यूशन। तारे एटा मय एग्जांपल बा न्यूमेरिकल तुम्हें ये सब पास डिराइवेशन एटा आछे। हे डिराइवेशन तो आज कराबलै गइसो। डिराइवेशन तो की आछे, सो इलेक्ट्रिक फील्ड ड्यू टू ए यूनिफॉर्मली चार्ज्ड लॉन्ग थिन वायर। एटा थिन वायर एटा आछे, यूनिफॉर्मलि चार्ज लॉन्ग थिन वायर, हेयर डिस्टेंस आमक दिया ना। सो तेनका वायर एटार कारण यार ऊर कोनोबाटा पॉइंट इलेक्ट्रिक फील्ड कैलकुलेट करिबो लागे। ठीक है, यूनिफॉर्मलि चार्ज आम लास्ट पढ़ी ना, लाइन चार्ज, लिनियर चार्ज डिस्ट्रीब्यूशन, तार पिसत आमार कि आसिले वॉल्यूम चार्ज डिस्ट्रीब्यूशन एंड सरफेस चार्ज डिस्ट्रीब्यूशन। तो हेकिटार ऊपरते एरिया एटा न्यूमेरिकल बा एटा डिराइवेशन आमी साबो लागे। तो धुनियाके साउ जो कि आछे ये डिराइवेशन तो। ठीक है, तार लगते तुम लोग सबते सबके कैसो धुनिया के पढ़ी जो स्टार्टिंग पढ़ी जो और इतार पढ़ी गले तार तुम लोग गोटे कोर्स तो धुनिया के हो जा समय मते। जो तुम लोग पेंडिंग गई थका तेन प्रब्लेम हो और तुम लोग जीखी क्वेरी थके जनकाधरण क्या क्वेश्चन थकिले क्या न्यूमेरिकल थकिले मोक कबा। ठीक है, तो आम स्टार्ट करूँ आम चैप्टार तो। इतना कि आज चुना एट यूनिफॉर्मली चार्ज्ड वायर लगा वायर एट लैसो वायर तो चार्ज बोर्ड uniformly distribute hoy ase to it is said yar length ami na jano eto side yar length ami na jano long thin wire boli koisu noy to length or kotha nai yat so yat ami eta point loi lolo ekhinit yat ekdom ekhinit middle of eta point loi lolo o eta o point or pora y perpendicular distance kiman distance y perpendicular distance ot yat moi eta point consider korlo suppose point a इतना ए पॉइंट ए वायर तो कारण इलेक्ट्रिक फील्ड कैलकुलेट कर लगे यूजिंग आमार कुलम्स लॉ। कुलम्स लॉ यूज कर मैंने भेलू तो कैलकुलेट कर लगे। ठीक है, तो तार कारण मैं कि ललो जो पॉइंट लैसिल ओर पर एक्स डिस्टेंस किमान डिस्टेंस एक्स डिस्टेंस एटा लेंथ एलिमेंट लै ललो किमान लेंथ लै ललो मैं लै ललो लेंथ किमान डि एक्स। ठीक है, ओके अच्छा यू वायर न तो वायर लाइन डिस्ट्रीब्यूट है। तो यात मैं एट पार्ट लै ललो प्रथम लेट लैम्डा इज इक्वल टू लिनियर पढ़ी ना लिनियर चार्ज डिस्ट्रीब्यूशन सॉरी लिनियर चार्ज डेंसिटी। लिनियर चार्ज डेंसिटी कि आसन कि मन आसने चार्ज पार यूनिट लेंथ, यूनिट लेंथ किमान चार्ज आसो कि लिनियर चार्ज डेंसिटी तार माने यार यूनिट लेंथ किमान चार्ज आसे लैम्डा। तो आमी लेंथ किमान लिसुवा डी एक्स प्रथम डी एक्सर कारण ए पॉइंट इलेक्ट्रिक फील्ड कैलकुलेट करिम। तार पिसत मय कि करिम इयाक इंटीग्रेट कर दिम, इंटीग्रेशन इयात अप्लाई कर दिम तेते आमार टोटल इलेक्ट्रिक सॉरी आमार टोटल इलेक्ट्रिक फील्डर वैल्यू आइबो। ठीक आछे, तो इयात मय जदि साओ ए डिस्टेंस तो एते मय जदि इयात इलेक्ट्रिक फील्ड उलाम डी एक्सर कारण तो मोक ए डिस्टेंस तो लागिबो। तो सर तुम लोग इतना चो वाई वाई भेलू तो तुम कन्सटेन्ट जो मैं एक्स तो ए पॉइंट तो अलग आगे पीछे लो तेन एक्सर भेलू तो कि भेरियबल तार मैं इतना भेरियबल एट आस कि एक्स। ठीक है, ओके तार पद मैं ये जो एक्स हो तो वाई है तो इतना मैं पाइथागोरस थ्योरम एप्लाई कर डिस्टेंस तो कि हम रूट ओवर एक्स स्क्वायर प्लस वाई स्क्वायर ये हो गल डिस्टेंस। ठीक है, पाइथागोरस थ्योरम पी स्क्वायर प्लस बी स्क्वायर रूट ओवर पी स्क्वायर प्लस बी स्क्वायर इज इक्वल टू एच, एच इज इक्वल टू कि रूट ओवर पी स्क्वायर प्लस बी स्क्वायर तो हाइपोटेन्यूस न कर्ण, कर्ण इक्वल टू कि लम्ब स्क्वायर प्लस भूमि स्क्वायर हेतु है गल। तो आम फार्ष्ट एखिनित उलालोजे एखिनित किमान चार्ज आस प्रथम लै लैसे गोटे वायर तोर यूनिफॉर्म चार्ज डेंसिटी एट आसे लैम्डा माने यूनिट लेंथ वन यूनिट लेंथ जो दिल तक कि चार्ज पम लैम्डा। तो इतना लेंथ कि लैस डी एक्स लेंथ तो डी एक्स लेंथ कि चार्ज थी चार्ज ऑन dx length, so dx length कि चार्ज थी आम लैम्डा इंटू डि एक्स। इतना मैं प्रथम डि एक्सर कारण ए पॉइंट इलेक्ट्रिक फील्डर वेल्यू ऊल्म। ठीक है, मैं फार्ष्ट इतना चुना मैं आगत कैसी जो तुम लोग इलेक्ट्रिक फील्ड कैलकुलेट कर सदा प्लस वन चार्ज एट कन्सिडार कर लगा। ठीक है, इतना डि एक्से यू कि रिपेल कर फोर्स डायरेक्शन एने तो जी फोर्स डायरेक्शन हम ये कि हम इलेक्ट्रिक फील्डर डायरेक्शन। ठीक है, तो इतना जो मैं चाँव एने के इतना एक्स वाई एक्सिशर निचिन मैं ड्र कर दूँ तो जी तो इलेक्ट्रिक फील्ड वर्टिकल एंगल कर एंगल तो इतना लैसो थीटा। तो एंगल तो जो थीटा है ऊपर यू एंगल कि हम थीटा हम बुझे थीटा। तो इार डायरेक्शन तो वर्टिकल डायरेक्शन मैंने उलम्ब दिशर लगता किन कर
थीटा कोण कर दिए ओके तो इतना चुना इलेक्ट्रिक फील्ड मैं भेक्टर रिजल्यूशन पाई रिजल्यूशन भेक्टर पासी ना भेक्टर मैं दूटा कम्पोनेंट रिजल्व करूटा पार्पेन्डिकुलर कम्पोनेंट एट भेक्टर दूटा लम्ब उपांश आम भाग पारो ठीक है एट जो भेक्टर ए है तैयार कि है ए कस थीटा और भेक्टर एट पार्ट है ए कस थीटा और पार्ट कि है ए साइन थीटा सो तेनेक मैं इतना जी इलेक्ट्रिक फील्ड आए मैं डि एक्सर कारण इतना जी इलेक्ट्रिक फील्ड पा विद्युत क्षेत्र पा तक मैं दूटा पार्टत रिजल्व कर दिल यू पार्ट कि हम चुना थीटा आए ना तो पार्ट कि हम इ कस थीटा ठीक है इतना इ मैं निलिखो इतना डि इ लिखी कारण स्मल एलिमेंटर कारण ना तो डि इ तो यह गल डि इ कस थीटा और यह साइड मैं पा डि इ साइन थीटा हो जाए सो डि एक्सर कारण इतना जी इलेक्ट्रिक फील्ड पाई इलेक्ट्रिक फील्ड मैं दूटा रेक्टेंगुलर कम्पोनेंट दूटा पार्पेन्डिकुलर कम्पोनेंट रिजल्व कर दिल गल डि इ कस थीटा एट गल डि इ साइन थीटा वर्टिकल डायरेक्शन तो डि इ कस थीटा और हॉरिजॉन्टल डायरेक्शन कि आल डि इ साइन थीटा हो गल इतना मैं यार भेल्यू कैलकुलेट कर गोटे इलेक्ट्रिक फील्ड भेल्यू तो लगे तो मैं कि लगे प्रथम डि इर भेल्यू तो लगे ना डि इर मेगनेट्यूड तो आम फर्स्ट ये लै लो जे इलेक्ट्रिक फील्ड इलेक्ट्रिक फील्ड एट पॉइंट ए ड्यू टू द डीएक्स एलिमेंट डीएक्स पोर्शन तो कारण इलेक्ट्रिक फील्डर वैल्यू ला मैं मैग्नेट्यूड है ऊल्स डीई तो इलेक्ट्रिक फील्डर वैल्यू किमान है वन बाय फोर पाई एप्सिलॉन नॉट वन बाय फोर पाई एप्सिलॉन नॉट तार पास कि है चार्ज है इतना चार्ज तो किमान हम चुना ये किमान चार्ज थी मैं ऊल्स ना चार्ज किमान हम लैम्डा इंटू डि एक्स डिवाइड बाय डिस्टेंस इतना डिस्टेंस तो किमान आसे इतना चुना यह डिस्टेंस नह जान डि एक्सर पर डिस्टेंस तो किमान रूट ओवर एक्स स्क्वायर प्लस वाई स्क्वायर तो यह गल एक्स स्क्वायर प्लस वाई स्क्वायर और कि आस होल स्क्वायर तो चुना यह मैं के बोली लिखी दूँ इतना सिम्पल सिम्प्लिसिटी कारण के लैम्डा डि एक्स यू कि एक्स स्क्वायर प्लस स्क्वायर रूट ओवर जान तो रूट ओवर तो कैंसिल कर एक्स स्क्वायर प्लस वाई स्क्वायर हो गल तो डि इ पाई गलो इतना चुना डि इ हेज टू परपेन्डिकुलर कम्पोनेंट मैं इतना लिखिव पारिम डि इ has two perpendicular components to yat my x direction at eta component pam de x direction jodi sawa etu x axis no x direction at er component to keman aisile de sin theta and y direction at jodi moi component to saw etu keman hobo डि कस अफ थीटा ठीक है एक्स डायरेक्शन यू कम्पोनेंट वाई डायरेक्शन कम्पोनेंट हो गल यू डि इ साइन थीटा और यू हो गल डि इ कस थीटा ठीक है तो इतना मैं जो चाँ चुआ ठीक है यार मिड पॉइंटर पर एक्स डिस्टेंस मैं इक डि एक्स एलिमेंट कौन तो साइड लेफ्ट साइड न सॉरी राइट साइड न राइट साइड हमें लेफ्ट राइट अलग खेलीमेली थके बार ओके तो चुना मैं जो इनके ठीक हो जाए तो राइट साइड तो सेम जो मैं हाँ चाह भाके तो यार सेम एक्स डिस्टेंस मैं ये जो डि एक्स एलिमेंट लो तो यार इलेक्ट्रिक फील्ड डायरेक्शन तो कैनवा हम चाह यार इलेक्ट्रिक फील्ड डायरेक्शन एने हमने और मैग्नेट्यूड कि हम सेम हम कारण डिस्टेंस एक्स लैसो एफ एक्स डिस्टेंस कि एक्स तो इतना कम्पोनेंट कि पा डि साइन थीटा पा यार ऊपर फल कम्पोनेंट पा डि कस थीटा ठीक है इतना एट डि पा नो एलिमेंटर कारण तो चुना डि साइन थीटा जी कल पा चुना ओ पॉइंटर लेफ्ट राइट साइड थका डि एक्स और लेफ्ट साइड थका सेम डि एक्स एलिमेंटर कारण मैं ए पॉइंट जी इलेक्ट्रिक फील्ड पा तर जीक एक्स कम्पोनेंट हम ना एक्स कम्पोनेंट क्या चुना अपोजिट डायरेक्शन थको और इकुअल मेग्नेट्यूड थको तार मैंने दूटा रिजल्टेंट कि हम जीरो एट इलेक्ट्रिक फील्ड यू डायरेक्शन एट इलेक्ट्रिक फील्ड यू डायरेक्शन तार मैंने आम जी इलेक्ट्रिक फील्ड आब तार इलेक्ट्रिक फील्डर एक्स कम्पोनेंट खि कैंसल गुस थोड़ा ओनलि वाई कम्पोनेंट क्या तक रही जा गए रिजल्टेंट जी ऊल्ब जा मैं कि वाई कम्पोनेंट खि एड कर दूम वाई कम्पोनेंट खि टोटल जो मैं वाई कम्पोनेंट इंटिग्रेट कर दूसरे मोक कि दी टोटल इलेक्ट्रिक फील्ड ठीक है बुझी पासी आको मैं आको कैसा चुना डि एक्स एलिमेंट तो राइट साइड लेफ्ट जी डि एक्स एलिमेंट आस सेम जो डि एक्स एलिमेंट एट एक्स डिस्टेंस मैं लेफ्ट साइड लो सो डि एक्स दूटा डि एक्सर कारण मैं इलेक्ट्रिक फील्ड पा
দুইটা এই পয়েন্টত আৰু দুইটা ইলেকট্রিক ফিল্ডৰ টোটেল ম্যাগনিটিউড কি হ'ব সেম হ'ব আৰু যদি মই ইয়াক রিজলভ কৰি দিও তো y ডাইৰেকশনৰ যে কিটা ভ্যালু y কম্পোনেন্ট কিটা সেম ডাইৰেকশনতে থাকিব কিন্তু x কম্পোনেন্ট কিটা কি হ'ব অপজিট ডাইৰেকশনত থাকিব এটা অপজিট ডাইৰেকশনত থকাৰ কাৰণে এটা এনটো কি কৰিব ক্যানসেল আউট কৰিব আমি জানো ভেক্টর দুটা ভেক্টর যদি অপজিট ডাইৰেকশনত থাকে ইকুয়াল ম্যাগনিটিউড ঠিক আছে এটো সাইডে তুমি 5 নিউটন ফোর্স এপ্লাই কৰিলা আৰু এটো সাইডৰ পৰা 5 নিউটন ফোর্স এপ্লাই কৰে রিজাল্টেন্ট কিমান হ'ব 0 তো দুটা ভেক্টর যদি অপজিট ডাইৰেকশনত থাকে ইকুয়াল ম্যাগনিটিউড হ'লে রিজাল্টেন্ট কিমান হয় 0 তাৰ মানে এটো আৰু এটো রিজাল্টেন্ট কিমান হ'ব 0 হ'ব তেনেকুৱাকে সব এভৰি পয়েন্ট এভৰি রাইট সাইডে থকা এভৰি এলিমেন্টৰ কাৰণে রেফ সাইডে আমি এনেকুৱা এটা এভৰি এনেকুৱা এটা এলিমেন্ট পাম যাৰ কাৰণে x কম্পোনেন্টর অফ ইলেকট্রিক ফিল্ড কি হৈ যাব ক্যানসেল আউট হৈ যাব অনলি y কম্পোনেন্ট খিনি আমাৰ কি হ'ব এড হৈ গৈ থাকিব গতিকে y কম্পোনেন্টক মই ইন্টিগ্রেট কৰি দিলে হেতু কি দিব টোটেল ইলেকট্রিক ফিল্ড এট পয়েন্ট a ঠিক আছে বুজি পাইছা ওকে সো ইয়াত মই এই কম্পোনেন্টটো গো ক্যানসেল হৈ যাব ইয়াৰ একো ইউজ নাই তো মই কি কৰিম এই কম্পোনেন্টক ইন্টিগ্রেট কৰিম ঠিক আছে এতে ইন্টিগ্রেট কৰিলে মই কি কৰিব লাগিব সোয়া লিমিট লাগিব না ইন্টিগ্রেশনত আমাক কি লাগিব লিমিট লাগিব হে লিমিট খিনি কাৰণে মই কি কৰিব লাগিব সোয়া ঠিক আছে তো ইয়াত সোয়া মই কলো নহয় এক্স কম্পোনেন্ট খিনি ক্যানসেল যাব আৰু আমাৰ কোনটো কম্পোনেন্ট থাকিব ওয়াই কম্পোনেন্ট থাকিব তো ওয়াই কম্পোনেন্ট খিনি আমাৰ কি কি আছিলে ডি ই আছিলে ন ডি ই ওয়াই ইকুয়াল টু আমাৰ কি আছিলে কে ল্যামডা ডি এক্স ডিভাইড বাই এক্স স্কোয়ার প্লাস ওয়াই স্কোয়ার ইনটু কস অফ থিটা এইটো আছিলে হৈ যায় তো এতিয়া মই এইটো কি কৰিব লাগিব ইন্টিগ্রেট কৰিব লাগিব এইটোক যদি মই ইন্টিগ্রেট কৰি দিওঁ তেতিয়া এইটো কি দিব টোটেল ইলেকট্রিক ফিল্ড এট পইণ্ট এ দেয়ারফর মই ইয়াত লিখিব পাৰিম নেট ফিল্ড এট পইণ্ট এ এ পইণ্টৰ টোটেল ইলেকট্রিক ফিল্ড কিমান হ'ব তো তাৰ কাৰণে ইলেকট্রিক ফিল্ড যদি মোক লাগে মই কি কৰিব লাগিব ইন্টিগ্রেশন ডি ই ওয়াই ইন্টিগ্রেশন মই লিখি দিলো হৈছে সো ইন্টিগ্রেশনত এটো আহিলে কস থিতা আৰু যদি কে ল্যামডা ডি এক্স থাকে ন তো ইয়াত মই কি দি দিলো এটো এক্স স্কোয়ার প্লাস ওয়াই স্কোয়ার সো কস থিতাটো মই আগত লিখি দিছো হৈছে তো ইয়াত চোৱা ডি এক্স আছে মই যদি ইয়াত চাও এটো জিরো পয়েন্ট ন এটো পয়েন্ট ও তো ইয়াত এক্সৰ ভ্যালু কিমান হ'ব জিরো হ'ব তো ইয়াৰ পৰা যদি মই ৰাইট চাইডে গৈ থাকোঁ এইটো কি কৈছে চোৱা লং থিন ৱায়াৰ বুলি কৈছে তাৰ মানে দুই চাইডে কিমানলৈকে আছে ডিষ্টেঞ্চটো ইনফাইনাইট মই ধৰি ল'লোঁ কিমান আছে ইনফাইনাইট আমাক যিহেতু লিমিটটো দেনাতে কিমান থাকিব লং বুলি কৈছে তো জিৰ'ৰ পৰা এইফালে ইনফিনিটি ঠিক আছে তো ইয়াৰ কাৰণে এটা ইলেক্ট্ৰিক ফিল্ড পাম ডি ৱাই কম্পনেণ্ট পাম আমি চিমিলাৰলি চোৱা যি এইফালে যদি চাওঁ জিৰ'ৰ পৰা এইফালেও কিমান হ'ব ইনফিনিটি হ'ব তো ইয়াত মই এক্সৰ লিমিটটো এনেকৈ লিখিম চোৱা এইফালে জিৰ'ৰ পৰা ইনফিনিটি আছে এইফালেও জিৰ'ৰ পৰা ইনফিনিটি আছে তো ইয়াত মই লিখিব পাৰিম নে টু ইনটু জিৰ' টু ইনফিনিটি তো এক্সৰ ভ্যালু কিমান হ'ব টুৰ পৰা টু দুবাৰ হ'ব এক্সৰ ভ্যালু লেফ্ট চাইডৰ কাৰণে এটা আৰু ৰাইট চাইডৰ কাৰণে এক্সৰ ভ্যালু কিমান হ'ব জিৰ'ৰ পৰা কিমান হ'ব ইনফিনিটি ঠিক আছে এইখিনি কৰি দিলোঁ লিমিটটো বুজি পাইছা লিমিটটো কিহৰ কাৰণে লৈছোঁ লেফ্ট চাইডত এটা কম্পনেণ্ট আৰু ৰাইট চাইডৰ কম্পনেণ্ট গোটেইখিনি কি হ'ব এডে হ'ব কাৰণ চেম ডাইৰেকশ্যনত আছে গতিকে মই কি ল'লোঁ দুই দি ডাইৰেক্ট ইয়াক মাল্টিপ্লাই কৰি দিলোঁ ঠিক আছে টু ইনটু ফ্ৰম এক্স ইজিকল টু জিৰ' টু এক্স ইজিকল টু ইনফিনিটি কছ থিতা এইটো পাৰ্ট আহিলে এতিয়া ইয়াত চোৱা অ'কে তো ইয়াত চোৱা মই কি ক'ম যে থিতা এটা ভেৰিয়েবল থিতাটো চোৱা এইটো পইণ্টত থিতাৰ ভেলু যিমান হ'ব অলপ দূৰত গ'লে থিতাৰ ভেলু চেঞ্জ হ'ব আৰু এটা ভেৰিয়েবল ইয়াত কি আছে ডি এক্স কিন্তু লিমিট মোৰ এটাহে আছে থিতাৰ কাৰণে লিমিট নাই তো ইয়াত মই এটা কাম কি কৰিব লাগিব যে এই যিটো থিতা আছে বা এক্স আছে চ' গোটেইকেইটাক মই এটা পাৰ্টিকুলাৰ ভেৰিয়েবললৈ কনভাৰ্ট কৰিব লাগিব আইডাৰ ডি এক্সটোক মই থিতালৈ কনভাৰ্ট কৰিব লাগিব আৰু থিতাটোক মই ডি এক্সলৈ কনভাৰ্ট কৰিব লাগিব মানে থিতাটো ইন টাৰ্মছ অফ এক্স লিখিব লাগিব বা এক্স ইন টাৰ্মছ অফ থিতা লিখিব লাগিব তো তাৰ কাৰণে মই কি কৰোঁ চোৱা প্ৰচেছটো এবাৰ চাবা কি কৰিব লাগিব ইয়াত যদি মই টেন থিতা লওঁ ফ্ৰম দ্য ফিগাৰ টেন থিতা ইকুৱেলটো কি আছে চোৱা পাৰপেণ্ডিকুলাৰ বাই বেছ ইয়াত আমাৰ এক্সটো ভেৰিয়েবল চ' পাৰপেণ্ডিকুলাৰ বাই বেছ যদি চাওঁ এইটো কিমান হ'ব পাৰপেণ্ডিকুলাৰ ইয়াত কিমান হৈছে এক্স বাই ওয়াই তার মানে এক্স ইজিকাল টু কি হব ওয়াই অফ টেন থিতা ঠিক আছে ওকে তো এতিয়া চোৱা মই যদি ইয়াক ডিফারেন্সিয়েট কৰোঁ ডিফারেন্সিয়েট যদি কৰোঁ দুইটা সাইডে হ্যাঁ চোৱা ডিফারেন্সিয়েশনটো মই তোমালোকক বুজাবৰ কাৰণে এনেকৈ দেখাইছোঁ যদি উইথ রেসপেক্ট টু টাইম ডি এক্স বাই ডি টি কৰি দিলোঁ আৰু এইটো সাইডেও বা উইথ রেসপেক্ট টু থিতাই কৰি দিলোঁ ডি ডি থিতা এইটো সাইডে থিতা আছে ন তো ওয়াই আহি গ'ল এইটো হ'ব ডি ডি থিতা অফ ওয়াই টেন থিতা ঠিক আছে ওকে
তো চোৱা এইটোতো একো চেঞ্জ কৰিব নালাগে, ইয়াত ৱাই কনষ্টেণ্ট বাহিৰত আহিল, ৱাই কনষ্টেণ্ট ন বাহিৰত আহি গ'ল, চ' এইটো হৈ গ'ল কি ডি এক্স বাই ডি থিটাই থাকি গ'ল। অ'কে, তাৰপিছত এইটো ৱাই কনষ্টেণ্ট বাহিৰত আহি গ'ল, টেনৰ ডিফাৰেঞ্চিয়েশ্যন কিমান হয় চেক স্কুৱাৰ থিটা। অ'কে ঠিক আছে, তো ডি এক্সৰ ভেলু কি হৈ যাব, ডি এক্স ইজ ইকুৱেল টু হৈ যাব ৱাই চেক স্কুৱাৰ থিটা ইনটু ডি থিটা, হৈ গ'ল নে? তাৰমানে চোৱা ডি এক্সৰ ভেলুটো মই ইয়াত পাই গ'লোঁ, ডি এক্স ইজ ইকুৱেল টু ৱাই চেক স্কুৱাৰ থিটা ডি থিটা, হৈছে? তো ইয়াত মই কি কৰিব পাৰিম, এই চোৱা ডি এক্সকটো মই ডি এক্সক মই কি হ'লে কনভাৰ্ট কৰি দিলোঁ, থিতালৈ কনভাৰ্ট কৰি দিলোঁ, দুটা ভেৰিয়েবল আছে ন, ডি এক্স থিতালৈ কনভাৰ্ট হৈ গ'ল, আৰু এইফালে আমাৰ কি আছিলে চোৱা এক্স আছিলে, এক্সৰ ভেলুটো আমি ইয়াত পাই গ'লোঁ, তো এক্সৰ ভেলুটো পুট কৰি দিলে এক্সটো কি হ'লে কনভাৰ্ট হৈ গ'ল, থিতালৈ কনভাৰ্ট হৈ গ'ল। তো মই কৈছিলোঁ নহয় দুটা ভেৰিয়েবল আছে, দুটা ভেৰিয়েবলক মই এটা ছিংগল ভেৰিয়েবললৈ কনভাৰ্ট কৰিলোঁ, থিতা আৰু এক্স দুটা ভেৰিয়েবল আছিলে, চ' থিতা এক্সক মই কি হ'লে কনভাৰ্ট কৰি দিলোঁ, থিতালৈ কনভাৰ্ট কৰি দিলোঁ, হৈছে? এতিয়া মই ইয়াত এক্সৰ ভেলুটো আৰু ডি এক্সৰ ভেলুটো পুট কৰি দিম, এইখিনিত ডি এক্সৰ ভেলু আৰু এইখিনিত এক্সৰ ভেলুটো পুট কৰি দিম, ঠিক আছে? ঠিক আছে, তো ইয়াত চোৱা তোমালোকে এইখিনি নোট কৰি লোৱা, মই এইটো মই পুট কৰিম এইটো এক্সৰ ভেলুটো আৰু ডি এক্সৰ ভেলুটো, ঠিক আছে? কোনটো ইকুৱেশ্যনত, এইটো ইকুৱেশ্যনত হ'ব, চাই লোৱা। অ'কে, তো মই মুচি দি আছোঁ চোৱা, মই লিখিলোঁ, নহ'লে আকৌ ময়ে যদি পাহৰি যাওঁ কি হ'ব ন? অ'কে, তো ইয়াত চোৱা মই চিম্পলি কি কৰি দিম, ইয়াত টু ইণ্টিগ্ৰেশ্যনটো বাৰু থাকিলে কচ থিতা আছে ন, অ'কে এইটো চাইডে চোৱা কে লেমডা, এইটো তাতো কনষ্টেণ্টে হয় বাৰু, ডি এক্সৰ ভেলুটো মই কি লিখি দিলোঁ, এইটো ৱাই চেক স্কুৱাৰ থিতা আৰু লগত কি আহি গ'ল ডি থিতা, হৈছে? তাৰপিছত এক্সৰ ভেলুটো এইটো হ'ব, তো এক্স স্কুৱাৰ হ'লে কি হ'ব, ৱাই স্কুৱাৰ টেন স্কুৱাৰ থিতা, এক্স স্কুৱাৰ হৈ যাব ৱাই স্কুৱাৰ টেন স্কুৱাৰ থিতা প্লাছ ৱাই স্কুৱাৰ, এইটো হৈ গ'ল, তো মই মুচি দি আছোঁ হা। অ'কে, এইটো পাৰ্ট হৈ গ'ল। তো ইয়াত চোৱা লিমিটৰ কথা আহি যাব, এতিয়া চোৱা আমি ভেৰিয়েবলটো যিহেতু এক্স আছিলে লিমিটটো কিমান আছিলে, জিৰ' টু এ জিৰ' টু ইনফিনিটি, এতিয়া ভেৰিয়েবলটো আমাৰ কি আহিলে থিতা, থিতা হ'লে লিমিটটো কি হ'ব চোৱা, মই ইয়াত তোমালোকক দেখাই দিছোঁ, এইটো আমাৰ এক্স ন, যদি এইটো পইণ্টত থাকে, এইটো আমাৰ এংগল থিতা নহয় জানো, যদি এইটো পইণ্টত থাকে থিতা কিমান হ'ব, জিৰ' আৰু যদি এনেকৈ বাঢ়ি বাঢ়ি ইনফাইনাইটলৈকে লৈ থাকে, বহুত দূৰলৈকে গুচি গ'ল, বহুত দূৰলৈকে গ'লে মেক্সিমাম কিমান হ'ব পাৰিব থিতাৰ ভেলুটো, পাই বাই টু, তাৰমানে যদি এক্সৰ ভেলু জিৰ' তো থিতাৰ ভেলু কিমান হৈ গ'ল, জিৰ' যেতিয়া এক্সৰ ভেলু ইনফিনিটি তো থিতাৰ ভেলু কিমান হৈ যাব, পাই বাই টু, ঠিক আছে? চাইছা তোমালোকে চিম্পলি চোৱা এনেকৈ আছে ন, তো এইটো এক্সৰ থিতাৰ ভেলু এতিয়া কিমান, জিৰ' এক্সৰ ভেলু জিৰ' থিতাৰ ভেলু জিৰ' যেতিয়া এক্সটো বাঢ়ি বাঢ়ি গৈ আছে থিতাৰ ভেলু বাঢ়ি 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 মেক্সিমাম কিমান হ'ব পাৰিব, একদম বহুত দূৰলৈকে ইনফিনিটিলৈ গুচি গ'লে তেতিয়া আমাৰ এইটো কিমান হ'ব, নাইণ্টি হ'ব। তাৰমানে ইয়াত মই ইণ্টিগ্ৰেশ্যন লিমিটটো কিমান ইউজ কৰিম, জিৰ' টু থিতা ইকুৱেল জিৰ' টু থিতা ইকুৱেল পাই বাই টু, ঠিক আছে? অ'কে, তাৰপিছত এইটো চোৱা টু জিৰ' টু পাই বাই টু যদি মই লিখোঁ, ইয়াত চোৱা ৱাই স্কুৱাৰ কমন আহিব, ৱাই স্কুৱাৰ কমন হ'লে কি বনাব, টেন স্কুৱাৰ প্লাছ টেন স্কুৱাৰ থিতা প্লাছ ওৱান, তো ইয়াত মোৰ কচ থিতা হৈ গ'ল কে লেমডা ৱাই চেক স্কুৱাৰ থিতা ডি থিতা, এইটোত ৱাই স্কুৱাৰ কমন, এইটোত কিমান হ'ব, মই ওৱানটো আগত লিখি দিব পাৰোঁ, ওৱান প্লাছ টেন স্কুৱাৰ থিতা, এতিয়া ওৱান প্লাছ টেন স্কুৱাৰ থিতা কিমান হয়, চেক স্কুৱাৰ থিতা, চোৱা এইটোৰ পৰা যদি আমি নেক্সট চাওঁ, আমাৰ ইৰ ভেলুটো যদি চাওঁ ইয়াত হা, টু ইনটু ইণ্টিগ্ৰেশ্যন জিৰ' টু পাই বাই টু হৈ গ'ল, তো চোৱা ইয়াত ওৱান প্লাছ চেক স্কুৱাৰ থিতা আহিব, এইটো চেক স্কুৱাৰ থিতা, চেক স্কুৱাৰ কি হ'ব, কেঞ্চেল যাব, ইয়াত এটা ৱাই আৰু এইটো ৱাইৰ লগত কেঞ্চেল যাব, এই চেক স্কুৱাৰটো এইটোৰ লগত কেঞ্চেল হ'ব, থাকিল কি কে লেমডা বাই ৱাই ডি থিতা, তো আগত কচ থিতা থাকিল, ইয়াত কে লেমডা বাই ৱাই ইনটু লগত কি থাকিল ডি থিতা হৈ গ'ল, তো কে লেমডা বাই ৱাইটোন কনষ্টেণ্ট, তো এই দুটা বাহিৰলৈ উলিয়াই দিলোঁ, কে টু দুটো আগৰ পৰা আছিলে লেমডা বাই ৱাই কনষ্টেণ্ট বাহিৰলৈ থাকিলে এইটো কিমান, জিৰ' টু পাই বাই টু কছ অফ থিতা ডি থিতা, ঠিক আছে হৈ গ'ল। তাৰপিছত চোৱা এতিয়া কছ থিতাৰ যদি মই ইণ্টিগ্ৰেশ্যন কৰোঁ কি আহে, চাইন থিতা আহে ন, টু কে লেমডা ৱাই কছৰ ইণ্টিগ্ৰেশ্যন কি আহিব, চাইন অফ থিতা, তো এইটো জিৰ' টু কিমান হ'ব, পাই বাই টু, তো মই ইয়াত টু কে লেমডা বাই ৱাই যদি চাওঁ, তো ইয়াত চোৱা চাইনৰ ভেলুটো ফাৰ্ষ্ট কি কৰিম, আপাৰ লিমিট পুট কৰিম, তাৰমানে চাইন পাই বাই টু মাইনাছ চাইন জিৰ', তো ইয়াত চোৱা টু কে লেমডা বাই ৱাই, অ'কে
तार पिसत एतु sin π/2 वैल्यु किमान होय 1 1 0 तो 1 0 होले एतु किमान होबो 1 होबो दैट मीन्स याद अमर वैल्यु तो किमान होबो 2k लैम्डा बाय y k एर वैल्यु तो जदि मो पुट करि दियु 1 बाय 4 पाई एप्सिलॉन नॉट ट्वाइस लैम्डा बाय y एतु होय गल इलेक्ट्रिक फील्ड एट पॉइंट ए ड्यू टू ए लाइन चार्ज डिस्ट्रीब्यूशन ठीक আছে होय गल एतु सो एतु क्वेश्चन की है एतु क्वेश्चन तुम लोग इलेक्ट्रिक फील्ड ड्यू टू यूनिफॉर्मली चार्ज लॉन्ग थिन वायर ए क्वेश्चन तो जो तुम लोग कह बाय यूजिंग कुलम्स लॉ তেতিয়া আমি এনেকে কৰিব লাগিব কিন্তু যদি একো কই নিদিয়ে আমি পিছত আৰু এটা পাম তাত কি হয় ইউ বাই ইউজিং মানে আমি গসেস থিওরেম এটা পাম গসেস থিওরেম ইউজ কৰি পালে এটো আমি সেম ফৰ্মুলাটোই উলাব লাগে তেতিয়া সেমই ফৰ্মুলা হলে কিন্তু এই প্ৰসেছটো কি হয় বহুত ইজি হৈ যায় ইমান ডাঙৰ কেলকুলেশ্যন তাত নাই গতিকে এক্সামত যদি তোমালোকৰ জাস্ট কৈ দিয়ে যে ফাইন্ড দা ইলেক্ট্ৰিক ফিল্ড ডিউ টু ইউনিফৰ্মলি চার্জ লং থিন ওয়্যার তেতিয়া আমি সেই সেকেন্ড মেথডটোহে ইউজ কৰিম সেকেন্ড মেথডটো আমি পিছত পঢ়িম বাৰু এইটো চেপ্টাৰত আছে তো সেকেন্ড মেথডটোহে ইউজ কৰিম এইটো মেথড বহুত টান হয় জাস্ট তোমালোকৰ বুজিবৰ কাৰণে যায় যদি এনেকুৱা আহি যায় তেতিয়া কেনেকৈ কৰিবা তাৰ কাৰণে মই এইটো কৰাই দিছোঁ ঠিক আছে কেনেকৈ কৰিব লাগে ओके ठीक है तो तुम लोग सबके कैसो तुम लोग मेथ्स अलग सलब आगर फर्मुलाखिना मुखस्त करना क्या करना तो तुम लोग फर्मुलाखिनि मुखस्त कर लबई लगे ठीक है फिजिक्स तो फिजिक्स मैं धुनिया कथा सारे कैसे फिजिक्स स्पीक्स उथ द लैंगुएज अफ मेथमेटिक्स तार मैं फिजिक्स मेथमेटिक्स भाषा कथा कह ठीक है तो मेथमेटिक्स तो आम एकदम बहुत बेसि मेथमेटिक्स जानव ना कि बेसिक जब मेथमेटिक्स न फर्मुला इंटिग्रेशन सुरा चार पाँचटान फर्मुला डिफरेंशिएशन फर्मुला प्लस माइनस मल्टिप्लिकेशन डिविजन तेने प्रसेस अलग भल्क जानि लग लगे तैयार फिजिक्स तो कर इंटरेस्ट पा जाए ना इंटिग्रेशन चुना इंटिग्रेशन जो तुम लोग मिला ना के करा कि लगे मन नाथा नजाना कस इंटिग्रेशन कर सैन थीटा है तुम लोग प्रब्लेम हम न सो सरकार बेसिकबूर अलग बेसिक मेथ्स तो तुम लोग जार जार अलग असुविधा से अलग क्लियर कर लबा तेहले फिजिक्स तो बहुत इंटरेस्टिंग है ठीक है ओके तो आम एखिले पढ़िल तरपतम मैं इंटरेस्टिंग टपिक टपिक नाक आज स्टार्ट करम ठीक है टपिक तो हूँ इलेक्ट्रिक डाइपोल तुम लोग केमिस्ट्रीत पासी ना डाइपोल मोमेंट पोलार मलिकुल नन पोलार मलिकुल तो इतो तेने टपिक आम पा इलेक्ट्रिक डाइपोल ठीक है तो इलेक्ट्रिक डाइपोल तो स्टार्ट कर बोला ओके ठीक है तो आम स्टार्ट कर दिया इलेक्ट्रिक डाइपोल बैद्युतिक द्विमेरु इलेक्ट्रिक डाइपोल तो की क्या बैद्युतिक द्विमेरु बैद्युतिक द्विमेरु की है ठीक है इलेक्ट्रिक डाइपोल तो की है तो आम तुम लोग डाइपोल मोमेंट पढ़ा पोलर मलिकुल पढ़ा तक के जब पजिटिव चार्जर जी सेंटर और निगेटिव चार्जर जी सेंटर हे दो बेलेग बेलेग पजिशन थके मैं दो पॉइंट नाथ बेलेग बेलेग पॉइंट थके मलिकुलबूरक कि कौ पोलर मलिकुल कौन है तो इतना सीचुएशन तो सेम तेने तक इफ उ हेव टू इकुअल एंड अपोजिट चार्जेस चुना यू इतना चार्ज आस प्लस किऊ और तरह अलग डिस्टेन्स अलग दूर और चार्ज आस माइनस किऊ ठीक है टू इक्वल एंड अपोजिट चार्जेस सेपरेटेड बाय अ स्मॉल डिस्टेंस हेटक आम कौ इलेक्ट्रिक डाइपोल कौ ठीक है बैद्युतिक द्विमेरु सो इत এই দুটা চার্জ সো দুটার ম্যাগনিটিউড সেম এটো যদি প্লাস 5 এটো মাইনাস 5 দুটা ইকুয়াল এন্ড অপোজিট চার্জ সেপারেটেড বাই স্মল ডিসটেন্স ইজ কল্ড ইলেকট্রিক ডাইপোল হই যায় ঠিক আছে তো এদিয়া সো এই ডাইপোলত আমি এটা টার্ম পাম ডাইপোল লেন্থ দিমেরু দৈর্ঘ্য তো দিমেরু দৈর্ঘ্যটো কি হয় সো এটো সাপোজ এটো এটা আধান আৰু সেকেন্ড আধান ইহতৰ মাজৰ যেটো দূৰত্ব এই চার্জ দুটার মাজৰ যেটো ডিসটেন্স এটোক আমি কি বলি কও ডাইপোল লেন্থ দিমেরু दैर्घ्य तो डाइपोल लेंथ इज इक्वल टू कि हम डिस्टेंस बिटवीन द टू चार्जेस इतना मैं किहे बुझाई टुवाइसे अच्छा जीतने डाइपोल लेंथ ये बस्तु तो कि है जाना ना इट इज अ वेक्टर क्वांटिटी ठीक है स्केलर ना इट इज अ वेक्टर क्वांटिटी यार डायरेक्शन आए तो गए इक मैं इनके लिखीम इतना यार डायरेक्शन की है यार यूनिट तो तुम लोग कब पारे ना लेंथ आस न यार यूनिट तो जानवासन मोर कि डाइपोल लेंथ यूनिट तो कि मैं कमेन्ट जानवा ओके
এতিয়া যদি মই চাও ইয়ার ডাইরেকশন ওকে তো ইয়ার ডাইরেকশন তো মনত রাখে বা ইলেকট্রিক ফিল্ডর ডাইরেকশন তো আমি কেনকা পাও ইলেকট্রিক ফিল্ডর ডাইরেকশন চা পজিটিভ আর নেগেটিভ চার্জ যদি থাকে তো পজিটিভে নেগেটিভ কি করিব অ্যাট্রাক্ট করিব ঠিক আছে আর যদি দুটা পজিটিভ থাকে তেতিয়া কি হব রিপেল করিব তো ইলেকট্রিক ফিল্ডর ডাইরেকশন তো কি হয় ফ্রম পজিটিভ টু নেগেটিভ ঠিক আছে পজিটিভৰ পৰা নেগেটিভৰ ডাইৰেকচন ইয়াত ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকচনটো কি আছে ইয়াত সৰি ডাইপল মোমেন্টৰ ডাইৰেকচনটো কি হয় ফ্ৰম দ নেগেটিভ টু পজিটিভ তো ঋণাত্মক আধানৰ পৰা ধনাত্মক আধানৰ হয় দিশত কি থাকে আমাৰ এটা লেন্থ আমি কনসিডাৰ কৰো হেতুক আমি কি বুলি কওঁ ডাইপল লেন্থ ইট ইজ ডাইৰেক্টেড ফ্ৰম নেগেটিভ চাৰ্জ টু দ পজিটিভ চাৰ্জ ঠিক আছে এইটো হৈ গ'ল তো এতিয়া চোৱা ডাইৰেকচনটো চালা ডাইৰেকচনটো গম পালা ডাইপল লেন্থৰ ডাইৰেকচনতে তো ইয়াত মই আমি আৰু এটা টাৰ্ম পাম সেইটো হ'ল ডাইপল মোমেণ্ট দ্বিমেৰু ভ্ৰামক বুলি কোৱা হয় ঠিক আছে ডাইপল মোমেণ্ট তোমালোকে পাইছিলে এতিয়া ডাইপল মোমেণ্ট কি হয় যিকোনো এটা চাৰ্জৰ মেগনিটিউড প্লাছ মাইনাছ মাইনাছটো আমি ইয়াত নলওঁ অকল মেগনিটিউডটো লওঁ তাৰমানে কি হ'ল যিকোনো এটা চাৰ্জৰ মেগনিটিউড মাল্টিপ্লাইড বাই ডাইপল লেন্থ দ্বিমেরু দৈর্ঘ্য যিকোনো এটা আধানৰ মাৰ আৰু দ্বিমেরু দৈর্ঘ্যৰ যিটো পূৰণ ফল সেইটোকে মই কি বুলি কওঁ দ্বিমেরু ভ্ৰামক বুলি কওঁ ইয়াক কিহে দি বুজোৱা হয় পি ঠিক আছে তো কিউ এইটোতো আধান পালোঁ এতিয়া ডিষ্টেঞ্চ ডিছপ্লে এইটো ডাইপল লেন্থটো কিমান আছিলে আমাৰ টুৱাইছে ঠিক আছে তো চোৱা এইটো দ্বিমেরু ভ্ৰামক এইটো হ'ল আধান আধানটো এটা কি হয় স্কেলাৰ হেৰি চাৰ্জ ইজ এ স্কেলাৰ কোৱান্টিটি এণ্ড টু এ ডাইপল লেন্থ ইজ এ ভেক্টৰ কোৱান্টিটি তো ভেক্টৰ মাল্টিপ্লাইড বাই স্কেলাৰ ইজ ইকুৱেল টু কি হ'ব এনাদাৰ ভেক্টৰ যেতিয়া ভেক্টৰ এটাক মই স্কেলাৰ ৰাখি এটা দি মাল্টিপ্লাই কৰোঁ আনচাৰটো কি পাম মই এটা ভেক্টৰ ৰাখিয়ে পাম ঠিক আছে চ' ইয়াত মই ক'ব পাৰিম যে ডাইপল মোমেণ্ট চোৱা পি ডাইপল মোমেণ্ট আৰু পিৰ কাৰণে আমি আগত কি ইউজ কৰোঁ লিনিয়াৰ মোমেণ্টম তো দুইটাৰ মাজত কনফিউজ নহ'ব লাইক ডাইপল মোমেণ্টকো আমি যেতিয়া ইলেক্ট্ৰিক ফিল্ডত আহি যাওঁ তাত ডাইপল মোমেণ্ট কিহেদি বুজোৱা হয় পি দি বুজোৱা হয় ঠিক আছে তো ডাইপল মোমেণ্ট এইটো চাৰ্জ আৰু এইটো কি হৈ গ'ল আমাৰ ডাইপল লেন্থ যদি এইটো এটা ভেক্টৰ হয় তো এইটো চাইডো কি হ'ব এইটো কোৱান্টিটিও কি হ'ব ভেক্টৰ কোৱান্টিটিয়ে হ'ব আচ্ছা তো এইটো হৈ গ'ল আমাৰ এতিয়া ইয়াৰ ডাইৰেকশ্যনটো কি হ'ব ছেইম ইজ ইটছ ডাইৰেকশ্যন ইজ ছেইম ডেট অফ দ্য ডাইপল লেন্থ দেট ইজ ফ্ৰম নেগেটিভ চাৰ্জ টু পজিটিভ চাৰ্জ ডাইপল ডাইপল মোমেণ্ট ইজ ইকুৱেল টু চাৰ্জ ইনটু টুৱাইছে কেতিয়াবা এইটো কিছুমানে মানে ক'ৰবাত ক'ৰবাত জেগাত টুৱাইছ এল বুলি ইউজ কৰে কিহৰ কাৰণে কাৰণ ডাইপলৰ এটা চেণ্টাৰ থাকিব চেণ্টাৰৰ পৰা এই নিগেটিভ চাৰ্জটো যিমান ডিষ্টেঞ্চত পজিটিভ চাৰ্জটো ছেইম ডিষ্টেঞ্চত থাকে সেইকাৰণে টোটেল ডিষ্টেঞ্চটোৰ কাৰণে আমি সদায় টুৱাইছে অৰ টুৱাইছ এল ইউজ কৰোঁ এ এল এ বা এল ইউজ নকৰোঁ ঠিক আছে কাৰণ এইটোৱে আমাক কেলকুলেশ্যনতো হেল্প কৰে এইটো যদি এ লওঁ আধা ল'লে কিমান হ'ব এ বাই টু হ'ব তো তাতকে মই টুৱাইচ এল লৈ লৈছোঁ আধা লৈছোঁ এ আৰু এইটো চাইডে এ ঠিক আছে অ'কে এইটো হ'ল আমাৰ ডাইপল ইলেক্ট্ৰিক ডাইপল ইলেক্ট্ৰিক ডাইপলৰ ইলেক্ট্ৰিক ডাইপল লেন্থ ইলেক্ট্ৰিক ডাইপল মোমেণ্ট এইকেইটা বস্তু ঠিক আছে অ'কে ঠিক আছে তো আমি ইলেক্ট্ৰিক ডাইপলৰ কথা ইয়াত পঢ়িলোঁ তোমালোকক মই দুটা কাম দিছোঁ একদম সৰু সৰু এটা হ'ল ডাইপল লেন্থৰ ইউনিট আৰু ডাইপল মোমেণ্টৰ ইউনিটটো তোমালোকে মোক ক'বা তাৰপিছত ইয়াৰ আমি কি পঢ়িব লাগিব ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ ডাইপল ডাইপল এটাৰ কাৰণে ইয়াৰ এক্সিছ এক্সিছত ইলেক্ট্ৰিক ফিল্ড এতিয়া এক্সিছ বুলি ক'লে মই কি বুলি ক'ম যাওঁচোন এইটো চোৱা এই লাইনটোক মই কি বুলি ক'ম ডাইপলৰ এক্সিছ ইয়াত দুটা লাইন আছিলে আৰু ডাইপলৰ যিটো পাৰ্পেণ্ডিকুলাৰ বাইচেক্টৰ লম্ব সমদ্বিখণ্ডক এইটোক মই অক্ষ বুলি কওঁ এইটোক নিৰক্ষ বুলি কওঁ চ' ডাইপলৰ এক্সিছ আৰু ডাইপলৰ ইকুৱেটৰ তো এই দুটা পইণ্টত ইলেক্ট্ৰিক ফিল্ড কেলকুলেট কৰিব লাগে আমাৰ আছে সেই ইলেক্ট্ৰিক ফিল্ডটো আমি নেক্সট ইয়াত কেলকুলেট কৰিম ঠিক আছে এট ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ ডাইপল এট এন এক্সিয়েল পইণ্ট ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ ডাইপল এট এন ইকুইটৰিয়েল পইণ্ট এইকেইটা আমি কেলকুলেট কৰিব লাগিব তাৰপিছত আমাৰ এটা বহুত ইম্পৰ্টেণ্ট টপিক আছে এইটো কি গছেছ থিয়ৰিয়াম গছেছ থিয়ৰিয়ামটো বহুত ইম্পৰ্টেণ্ট হয় গছেছ থিয়ৰিয়ামৰ ওপৰত কিবা না কিবা এটা তোমালোকক সুধিবই ঠিক আছে চ' গছেছ থিয়ৰিয়ামটো আমি তাৰপাছত পঢ়িম অ'কে তো আমি এনেকুৱাকৈ আমাৰ আজি যিখিনি এটা নিউমাৰিকেল তোমালোকক সেই চলিউশ্যনটো এটা কুৱেশ্যন তোমালোকক কৰি দিছোঁ আৰু ডাইপলটোৰ কথা দিলোঁ ইয়াৰ নোটছখিনি তোমালোকে ক'ত পাবা আমাৰ যিটো এপ আছে ন পেটাৰ্ণ ক্লাছেছ এপৰ যি যোনে যোনে পেইড কোৰ্চবোৰ লৈছে তাত তেহেঁতে এই নোটছটো ধুনীয়াকৈ পাই যাবা ঠিক আছে অ'কে তো আমি আজি ক্লাছটো এইখিনিতে ৰাখিছোঁ তাৰপিছত আমি নেক্সট ক্লাছত কি কৰিম ইলেক্ট্ৰিক ফিল্ড ডিউ টু এ ডাইপল ঠিক আছে আৰু তোমালোকক চবকে কৈছোঁ যিহেতু মই তোমাক আমাৰ আমাৰ ভিডিঅ'বোৰ তোমালোকে দেখা পাই আছা ভিডিঅ'বোৰ ভাল লাগিছে নিশ্চয় কেনেকুৱা লাগিছে কি লাগিছে তোমালোকে জনাবা আৰু তোমালোকৰ লগৰ যিমান আছে চবৰ লগতে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবা ঠিক আছে সেইটোৱে আমাৰ ৰিকুৱেষ্ট সেইটোৰ পৰাই আমি উৎসাহ পাওঁ যে তোমালোকৰ কাৰণে ভিডিঅ' কিমান দিব পাৰোঁ কেনেকুৱাকৈ দিব পাৰোঁ কেনেকুৱাকৈ ভাল ভিডিঅ' এটা তোমালোকৰ আগত লৈ আহিব পাৰোঁ ঠিক আছে চ' তোমালোকে চবকে জনাবা পেটাৰ্ণ ক্লাছেছৰ কথা আমাৰ ভিডিঅ'বোৰৰ কথা আৰু চবৰ লগতে এইবোৰ শ্বেয়াৰ কৰিবা ঠিক আছে থেংক ইউ বাই বাই।